হে গাইছ, অ বেকগ্ৰাউণ্ডটো বেকগ্ৰাউণ্ড ইগনোৰ কৰি দিব। আজি মানে এটা মানে নতুন লোকেশ্যনত ভিডিঅ' বনাম, এইটো কোনো ব্লগ নহয়। চ' আজি টপিকটো হ'ল আমাৰ হোৱাটছএপ। হোৱাটছএপ মানে কি, হোৱাটছএপ নহয়, অকল হোৱাটছএপ নহয়, হোৱাটছএপ, ফেচবুক, ইনষ্টাগ্ৰাম, মানে যোৱাকালি মানে অকণমান চাৰ্ভাৰটো ডাউন হৈ গৈছিল। ডাউন চাৰ্ভাৰ ডাউন মানে কি, ষ্টেটাছবোৰ মানে ডাউনলোড নহৈছিল আৰু চাব পৰা নাছিল মানুহবোৰে। ত' এইটো কাৰণে মানে এটা এনেকুৱা নিউজ ওলাই দিছে, মানে মানুহবোৰে এনেকুৱা মানে ফেক নিউজ ওলাই দিছে, মানে চবকে শ্বেয়াৰ কৰি দিছে, মানে শ্বেয়াৰ মানে মানুহ অকণমান নাই আৰু, মানে মানে কি ক'ম আৰু। এইটো কিবা ভাবলগা কথা নেকি? এইটো হৈ যায় মাজে মাজে, টেকনিকেল ইছ্যু হৈ সৰু সৰু হৈ যায়। এইটো যোনটো আজি মানে ফিক্স হৈ গৈছে, তো মানে এনেকুৱা নিউজ নিউজ দিছে, মানে ভাবলগা কথা। মানে নৰেন্দ্ৰ মোদীয়ে বোলে কিবা কৰিছে, বোলে এইটো বোলে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা বোলে এইটো অৰ্ডাৰ আহিছে, আৰু কিবা কিবি এনেকুৱা কিবা কিবি মানে নিউজ দিছে আৰু। মানে কি ক'ম আৰু, মানে এই এটা চাই লওক, স্ক্ৰীণত চাই লওক, এইটো স্ক্ৰীণত মানে লিখিছে যে কি লিখিছে, যে এনেকুৱা শ্বেয়াৰ কৰিব লাগে, 50 জন মানুহ শ্বেয়াৰ কৰিব লাগে, তেনেহ'লে এইটো ফিক্স হ'ব, নহ'লে 499 কিবা চাৰ্জ লোৱা হ'ব এক্টিভেট কৰিবৰ কাৰণে, ডিএক্টিভেট হৈ যাব বোলে হোৱাটছএপটো, তাৰপিছত এক্টিভ কৰিবৰ কাৰণে 499 চাৰ্জ লোৱা হ'ব। চ' এইটো কিবা হ'ল নেকি নিউজ, কিবা কথা হ'ল নেকি? মানুহ বিশ্বাস মানে কি বিশ্বাস কৰে, মানে ফেক নিউজবোৰ মানে এনেকুৱা ভাইৰেল কৰে, ভাল নিউজটো কেতিয়াও ভাইৰেল নকৰিব। ফেক নিউজবোৰ মানে এটা ৰাতিৰ ভিতৰতে, মানে এটা ৰাতিৰ পূৰা পূৰা মানে পূৰা একদম মানে ভাইৰেল হৈ গৈছে আৰু। মানে কি ভাবি ভাইৰেল কৰে বুজি নাপাওঁ, মানে এইবোৰ কিবা ৰাতিটো মই মেছেজ কৰিছোঁ 11:30, 11:30 পৰা বোলে 6:30 বোলে কি কৰে বোলে আমাৰ হোৱাটছএপত, বোলে হোৱাটছএপ ইউজ নহ'ব, বোলে ডিএক্টিভেট হৈ যাব হোৱাটছএপটো, হোৱাটছএপ ডিএক্টিভেট হৈ যাব, মেছেজ কৰা নহ'ব, ষ্টেটাছ দিয়া, ষ্টেটাছ আপলোডটো হয়, মাত্ৰ যোৱাকালি প্ৰব্লেমটো কি আছিল, মানে এটা বাগ এটা আহিছিল, যোনটো মানে ষ্টেটাছটো আপলোড কৰাৰ পিছত কোনোবাই যদি চাব বিচাৰে মানে ডাউনলোড নহৈছিল, ডাউনলোড মানে কি চাব নোৱাৰে, বা কেতিয়াবা মানে ডাউনলোড দেখায় ডাউনলোড নহৈছিল আৰু, এইকেইটা এইটোৱে মানে প্ৰব্লেম এটা হৈছিল, বাকীতো একো প্ৰব্লেম হোৱা নাই। আকৌ এইটো প্ৰব্লেম হোৱাৰ কাৰণে মানে মানুহবোৰে মানে এনেকুৱা নিউজ ওলাই দিছে, কি ক'ম আৰু, এয়াই আৰু। চ' বেকগ্ৰাউণ্ডটো মানে ভাল লাগিছে নেকি? ভাল লাগে, আমাৰ গাঁৱৰে হয় বেকগ্ৰাউণ্ডটো। চ' এতিয়া মই ইয়াতে আছোঁ, ক'ত আছোঁ, পথাৰত আছোঁ, পথাৰত নহয় মানে ৰাস্তাত আছোঁ, মই বৰ্তমান ৰাস্তাত আছোঁ, পথাৰৰ পিছফালে আছে, ব্লকটো নহয় দিওঁ যেনিবা, এনেই বনাইছোঁ আৰু, ঘৰত মানে অকণ প্ৰব্লেম হৈছে, চ' ইয়াত বাহিৰত আহি বনালোঁ। চ' আজিৰ কাৰণে এইখিনিয়ে, চ' এইবোৰ উল্টা পাল্টা মেছেজ ফৰৱাৰ্ড কৰি নাথাকিব। চ' আকৌ আগতে মানে চব ৰিচাৰ্জ কৰি ল'ব, ঠিক আছে, আকৌ চাই ল'ব যে কিবা হৈছে, মানে যোনটো মেছেজটো ফৰৱাৰ্ড কৰি আছোঁ এইটো সঁচা না মিছা চাই ল'ব, তাৰপিছতহে মানে যি হ'ব গম পাব, চবেইতো গম পাবই না, পিছত যদি সঁচা হয় চবেইতো গমেই পাব, আৰু মিছা হ'লেতো তেতিয়া আৰু কি ফৰৱাৰ্ড কৰিব লাগে, কি আছে আৰু। এই ফেক নিউজ ফৰৱাৰ্ড কৰি কৰি মানে কিছুমান মানুহ মৰি যায়, কিবা হৈ যায়, এইগিলা ফেক নিউজ কিয় ফৰৱাৰ্ড কৰে, বাদ দিয়া আৰু এইগিলা, এই আৰু বাই। অ' আৰু এটা কথা ক'ব পাহৰিছোঁ, যে যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰি দিব আৰু শ্বেয়াৰ কৰি দিব। অ'কে অ'কে বাই।